ভালনে? প্রথমতে কাতি বিহুর হিয়া ভরা শুভেচ্ছা জ্ঞাপন করলো। এটা আমি যাব ওলাইছো টেঙা খাবলে। টেঙা কিটা লই লো, গোটেকিটা বস্তু লই করলো, তারপর গে আছো টেঙা খাবলে। যাবলে ওলালো এতিয়া আমি। মই ভিডিও কৰি যাওঁতেও ভয়েস দিছিলোঁ, কিন্তু মিউজিক চলি আছিলে কাৰণে মই ভয়েচটো কাটি দিলোঁ, কপিৰাইট আহি যায় নহ'লে। আমাৰ ইয়াতে মানে বহুত দূৰ নহয় আমাৰ ইয়াৰে, কিন্তু আমাৰ যিখন পথাৰ সেইখন নহয়। ইয়াত গৈ বহুত ভাল লাগে, এইখিনি জেগা বহুতো ডাঙৰেৰে অকল পথাৰেই আৰু ইয়াত বহুত মানুহ হয়, মেলাৰ নিচিনা হয়। সেইটো কাৰণে ইয়াতে যাওঁ আমি, তাৰপিছত আকৌ উভতি আহোঁতে নিজৰ আমাৰ পথাৰটো যাওঁ। চাওকচোন কিমান মানুহ, গাড়ীয়ে গাড়ী, আৰু ল'ৰাবিলাকে নহয় ঢোল লৈ লৈ পূৰা নাচাত লাগি আছে, মানে মিউজিকো লগাই থৈছে। সেইটো কাৰণে মই ভইচটো কাটি দিলোঁ, কাৰণ কপিৰাইট আহি যাব, ভিডিঅ'টো দিবই নোৱাৰিম নহ'লে। ভালো লাগে এনেকৈ ঢেৰ মানুহ কাৰণে ইয়ালৈকে যাওঁ, গৈ ভাল লাগে। ইমান ল'ৰা হয় নহয়, চব বেলেগৰো মানুহ আহে, অকল ৰাইডিঙৰে মানুহ নহয়, আৰু বহুত বেলেগ বেলেগ জেগাৰ মানুহ আহি যায়। সেইটো কাৰণে গৈয়ো ভাল লাগে। আমি গাড়ী ৰাখিবলৈ জেগা বিচাৰি ফুৰিছোঁ, তেহে খাবলৈকে জেগা নাই, চব জেগাত মানুহ আছে। আহি পাই গ'লোহি এতিয়া, দেখাই আছোঁ বহুত মানুহ আছে ইয়াত। টেঙা কাটি আছে এতিয়া, টেঙা চুৰিয়ে কাটি আছে, আমিও এনে কাটিছোঁ, পিছে মই কাটি আছোঁ। আৰু টেঙাটো এনেকৈ চবেই মিলি কৰি কাটিলে কৰি খাই ভাল লাগে, এনেনো টেঙা কি অকলশৰীয়া খোৱা বস্তু, আৰু বিশেষকৈ কাতি বিহুৰ দিনাখন টেঙা খোৱাবলৈ পালেহে ভাল লাগে। বাকী কাতি বিহুটো সেয়াই, টেঙা খোৱা, তুলসী তলত বন্তি জ্বলোৱা, এইখিনিয়ে। তাকে নকৰিলে কেনেকুৱা, নিমখ চিমখ? ঠিক আছে, তেনেহ'লে বেয়া হ'লে আপোনাকে ধৰিম। টেঙাটো খাই লওঁ, তাৰপিছত লগ পাই আছোঁ। টেঙা খোৱা হৈ গ'ল, এতিয়া যাওঁগৈ আৰু, বহুত ভিৰ ইয়াত। চাওকচোন ল'ৰাবোৰে কেনেকৈ ঢোল বজাই বজাই নাচি আছে, আৰু এই ট্ৰেক্টৰখন যে আহিছে ইয়াত ডাঙৰ ডাঙৰ চাউণ্ড বক্স লৈ আহিছে, ল'ৰা মুখা পূৰা ডান্স মাৰি মাৰি আহি আছে। এয়া বহুত বেলেগ বেলেগ ছাইডৰ মানুহ আছে ইয়াত, গাড়ী লৈ লৈ আহিছে। এই ভিৰটোকে চাই ভাল লাগে, আৰু বহুত ধুনীয়া পথাৰখিনি, আৰু ৰাস্তাটো বিশেষকৈ বহুত ভাল লাগে, গছবোৰ ভৰি আছে যে, সেইটো কাৰণে তাত গৈ ভাল লাগে। চাওকচোন কিমান ধুনীয়া জেগাটো, সেইটো কাৰণে ইয়াত টেঙা খাবলৈ গৈ বহুত ভাল লাগে। ইয়াত বন্তিও জ্বলালেহি আহি লক্ষীৰ তলত। টেঙা খাই কৰি আহি তুলসীৰ আগত বন্তিও জ্বলালোঁ, ভাবিলোঁ কাতি বিহু বুলিয়ে ব্লগ এটাকে বনাওঁ। কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন, যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ, লগতে যোনসকল মোৰ চেনেলত নতুন হয় প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আকৌ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে, আজিলৈ আহিছোঁ, বাই।